মূর গর্ভ মূর সিদ্ধান্ত পূর্ণিমায় আজি টিভি চাই চাই আবেগিক হয়ে পড়েছিল, কথা একোয়ে নাছিল, কিন্তু তাত কৃত্রিম গর্ভধারণের কথা কয় আছিল। সেইবোর শুনে তাইর মনটো নিজের যৌবন কাললৈ উলটি গুছি গৈছিল। যেতিয়া গোটেই গাঁৱতে তাইর সৌন্দর্যতার কথা সকলোৱে কৈছিল, এনেকুৱা কোনো নাই চাগে যিয়ে তাইৰ ফালে হেঁপাহেৰে চাই উশাহ লোৱা নাই। লৰাবোৰৰ কথাটো বেলেগেই আছিল। ডাঙৰ বয়সৰ মানুহবোৰেও তাইক চাই তাইক পোৱাৰ হেঁপাহ নকৰাকৈ থকা নাছিল। ঘৰলৈ যদি কোনোবা সম্পৰ্কীয় মানুহ আহে তেন্তে নিজৰ ল'ৰা ভায়েক দেউৰেক আদিৰ বাবে তাইক নোখোজাকৈ নাথাকে। পূৰ্ণিমাই এইবোৰ একো নাভাবিছিল, তাই অকল নিজৰ আনন্দতে মগ্ন হৈ থাকে। তাই নিজৰ কামত চোকা আছিল, সকলোবোৰ বস্তু ধুনীয়াকৈ চম্ভালি ৰাখিছিল। এদিন সেই দিনটো আহিল যিদিনাখন তাইৰ আঙুঠি পিন্ধোৱা ওচৰৰে গাঁৱৰ নিবিড়ৰ লগত হৈছিল আৰু সোনকালে তাই কইনা হৈ ছোৱালীৰ পৰা বোৱাৰী হৈ গ'ল। তাই যেন এখন বেলেগ পৃথিৱীলৈ গুচি গ'ল। শাহুৱেক পুনিয়ে তাইৰ সকলো কথাতে চকু দি থাকে আৰু কয় তাই ভৰি মাটিত নপৰে বুলি। সকলোৰে মুখৰ পৰা পূৰ্ণিমা ধুনীয়া বুলি কোৱা শুনি পুনিৰ ভিতৰি বিজুলীৰ দৰে শক্তি অহা যেন লাগিছিল। সঁচাও আছিল মোৰ সুন্দৰ শৰীৰ। প্ৰথমবাৰ নিজকে সজোৱা দেখি মই ভাবিছিলোঁ যে মই যেন পূৰ্ণিমা নহয়, পূৰ্ণিমাৰ যোনহে যি মাটিলৈ নামি আহিছে। লাহে লাহে ৰাতি হ'বলৈ ধৰিলে আৰু মোক মোৰ নৱ আৰু ভণ্টিয়ে ৰুমত থৈ আহিল। হাঁহি মাৰি নৱয়ে নিবিড়ক ক'লে, চাবা ভাইটি বহুত আলফুলীয়া, অলপ মৰমেৰে আঁকোৱালি ল'বা। কথাটো শুনি মই মনৰ ভিতৰতে মিচিকিয়াই হাঁহি মাৰিলোঁ। ৰুমটো সজাই থোৱা আছিল আৰু নিবিড়ে ৰুমৰ দৰজাখন মাৰি ক'লে, মই এতিয়া আৰু ৰ'ব নোৱাৰোঁ, মই এতিয়া মোৰ জোনটো সোনকালে চাব বিচাৰোঁ। মই বিচনাৰ পৰা উঠি তেওঁৰ ভৰিত ধৰিবলৈ লওঁতেই তেওঁ মোক দুই হাতেৰে ধৰি ৰখাই দিলে আৰু মোৰ উৰণিখন দাঙি মুখখন চাই তেওঁ বহুত আনন্দিত হ'ল যেন পৃথিৱীৰ সকলোবোৰ সুখ পাই গ'ল। বহুত মৰমেৰে হাতত ধৰি বিচনাত বহাই দিলে আৰু দুয়োখন হাত নিজৰ হাতত তুলি লৈ গোটেই জীৱন লগত থকা প্ৰতিশ্ৰুতি দি মোৰ গুণ গাবলৈ ধৰিলে। ৰাতি পাৰ হৈ গৈ আছিল আৰু ৰুমৰ মমডালৰ পোহৰো কমিব ধৰিলে। লাহে লাহে মমডাল নুমাই গ'ল আৰু গমেই নাপালোঁ আমি দুয়ো কেতিয়া এক হৈ গ'লোঁ। টোপনিত একো গম পোৱা নাছিলোঁ। যেতিয়া নৱহঁতে দুৱাৰত খটখটালে তেতিয়া মই সোনকালেই উঠি কাপোৰ ঠিক কৰি দুৱাৰ খুলি দিলোঁ। ধেমালি আকৌ আৰম্ভ হৈ গ'ল। সকলোৱে কালি ৰাতি কথা শুনিব বিচাৰিছিল। শাহুমাক দেখি তেওঁৰ ভৰিত ধৰিলোঁ আৰু তেওঁৰ আশীৰ্বাদ দি সোনকালেই নাতিমুখ চোৱা ইচ্ছা প্ৰকাশ কৰিলে। দিনবোৰ বাগৰি গৈ আছিল আৰু সকলোবোৰ ঠিকেই হৈ আছিল। মোৰ সৌন্দৰ্যতা আৰু বাঢ়ি গৈ আছিল। কপালৰ খেল বুলি ক'বানে ভগৱানৰ লীলা বুলিয়ে ক'বা, কেতিয়া কি হয় কোনেও নাজানে। ওচৰ চুবুৰীয়াই শাহুমাক সোধে, নাতিমুখ কেতিয়া দেখাবা, আৰু সেই কথাটোকে শাহুমাই আহি মোক সোধে। বিয়াৰ এবছৰ হ'বৰ হ'ল, কিন্তু কেঁচুৱা হোৱাৰ একো আশা দেখা নাছিলোঁ। এতিয়া মই ধুনীয়া হোৱাটো মোৰ কাৰণে বিপদ হৈ পৰিল। শাহুমাই ভালকৈ কথা নপতা হ'ল আৰু সকলো সময়তে এটা কথাকৈ গালি দিছিল যে ধুনীয়া আমিও আছিলোঁ কিন্তু বাজি নহয়। এইবোৰ শুনি এনেকুৱা লাগে যে ভগৱানে কি পৰীক্ষা লৈ আছে, মই কি অকলে দোষী নেকি কেঁচুৱা নোহোৱাত। কেইবাৰমানটো পূজা পাঠ কৰোৱা হ'ল কিন্তু একোল সুফল নাপালোঁ। কোনোবাই শাহুমাক ক'লে যে হস্পিটেলত দেখাইছোৱা, কিজানি দৰৱে কাম কৰে। ডাক্তৰে চিকিৎসা কৰি ক'লে যে মোৰ একো সমস্যা নাই। শাহুমা সংকটত পৰিল আৰু মোৰ স্বামী চিকিৎসা কৰাৰ পাছত ডাক্তৰনীগৰাকীয়ে শাহুমা কাণত এনেকুৱা কিবা ক'লে যিটো শুনি শাহুমা জাপ মাৰি উঠিল, যেন সাপেহে তেওঁক কামুৰিলে। ডাক্তৰনীগৰাকীক এনেদৰে চাই আছিল যেন তেওঁহে কিবা ভুল হৈছিল। তাৰ পৰা ওলাই আমি ঘৰলৈ আহিলোঁ। গোটেই ৰাস্তাত শাহুমাই একো নোকোৱাকৈ আহিল আৰু দেখাত লাগিছিল যেন ভিতৰি ভাগি গৈছিল। বাৰাণ্ডাত বহি ক'লে, অলপ চাহ বনাই আনা, মই বহুত কিবাকিবি সুধিম বুলি ভাবিছিলোঁ কিন্তু সময় আৰু অৱস্থা চাই একো নোকোৱাকৈ চাহ বনাই আনি দিলোঁ। সন্ধিয়া নিবিড় আহিল আৰু একো নোকোৱাকৈ ৰুমত শুই থাকিল। যেতিয়া মই পানী লৈ গ'লোঁ মোক এনেকৈ সুধিলে যেন মই কিবা দোষহে কৰি আহিছোঁ। আজি ডাক্তৰনীয়ে কিবা ক'লেনে যে পৰি থকা মাটিত কেতিয়াবা ফুল পুলিটো বাদেই কাঁইট এডাল হ'লেও ওলাবনে নোলায়। কথাটোৱে মোক ভিতৰতো ফালি পেলোৱা যেন লাগিছিল আৰু হৃদয়ৰ পৰা চিঞৰি চিঞৰি ক'ব মন গৈছিল যে মইতো ঠিকেই আছোঁ। মহিলাই কেতিয়ানো পুৰুষৰ এই সমাজত কথা ক'ব পাৰে। নিজৰ জীৱনৰ এটা তিতা বিষ পি খাই থ'লোঁ আৰু ভাবিলোঁ যে ভগৱানে মোক বাজি বনোৱাতকৈ কুৰূপ বনোৱাই ভাল আছিল। শাহুমাৰ স্বভাৱ সলনি হৈ গৈছিল। এতিয়া তেওঁ একো নকৈছিল আৰু সদায় ক'ৰবাত যায়
আৰু দুপৰীয়া পিছতহে আহে। এদিন শাহুমাই মোক সুধিলে, বোৱাৰী মোৰ ধুলানে? মই শুনি অলপ সংকুচিত হ'লোঁ, যদিও মায়ে কিয় এনেকৈ সুধিছে। কিন্তু তাৰ পাছতো মই মূৰটো অলপ লৰাই ধোৱা বুলি ক'লোঁ। কথাটো শুনি শাহুমা মুখত এটা হাঁহি দেখা গ'ল। মোৰ ওচৰত আহি ক'লে, কাইলৈ ওলাই থাকিবা, নিবিড় যোৱাৰ পাছত আমিও যাব লাগিব এঠাইলৈ। এই কথাটোৰ বিষয়ে নিবিড়ৰ লগত একো নাপাতিবা। পিছদিনা শাহুমাই এজন মানুহৰ ওচৰলৈ লৈ গ'ল। শাহুমাই ক'লে যে এইজন বহুত ডাঙৰ ধাৰ্মিক ব্যক্তি, এওঁ যদি নিজৰ আশীৰ্বাদ আৰু মৰম দি দিয়ে বুজিবা যে মোৰ গোটেই বংশটোৱে গংগাত গা ধুলে। মই গৈ দেখিলোঁ এজন 35-40 বছৰীয়া মানুহ বহি আছিল, নাক আৰু কাণত ফুলিৰ লগতে দাঁতকেইটা হালধীয়া আৰু মুখত ইমান গোন্ধ যে তাত বহাই কঠিন আছিল। তেতিয়া তেওঁ ক'লে, সকলো কথা বুজাই দিলানে? কিবা ভুল কৰিব নেকি আকৌ এই মূৰ্খজনীয়ে? মোৰ শাহুমাই তেওঁ ভৰিত ধৰি ক'লে যে, বাবা আপুনি আপোনাৰ বৰদান পূৰণ কৰক। বাবাজনেও চিলিমটো হুপি মোক তলৰ পৰা ওপৰলৈকে চালে যেন মোক খাইহে পেলাব। ৰঙা চকুৰে মোৰ শৰীৰটো চাই উঠি পৰ্দাৰ পাছফালে আহিবলৈ ক'লে, যেন তাতেই সকলো কাম হ'ব। মোৰ শাহুমায়ে তেওঁৰ লগ দি মোক মৰমেৰে তেওঁৰ লগত পঠাই দিলে। অকল মাজত অকণমান পৰ্দা আছিল আৰু তেওঁ মোৰ হাতখনত চুমা খাই মোক তলত শুৱাবলৈ চেষ্টা কৰিলে। তেনেতে মই তেওঁক চৰমাৰি দিলোঁ। তেওঁ লৰালৰিকৈ কিবা মন্ত্ৰ গালে আৰু মোক গোটেই জীৱন বাজি হৈ থাকিবলৈ অভিশাপ দি ক'লে যে তোৰ কোলা ভৰিব লগা আছিল, কিন্তু যেতিয়ালৈ মই ক্ষমা নিবিচাৰোঁ তেওঁৰ ওচৰত তেতিয়ালৈ তেনেকুৱা নহয়। মই চুপচাপ তাৰ পৰা ওলাই আহিলোঁ আৰু শাহুমাই মোৰ পিছে পিছে সঙৰে আহিল। দাঁত কৰচেই তেওঁ ক'লে, এনেকুৱা কি মৰি গৈছিলি যে ভিতৰত 10 মিনিটো থাকিব নোৱাৰিলি? বংশৰ নাম আগবঢ়াব লাগে, নিজৰ সৌন্দৰ্যৰ কথাতে লাগি থাকিলে বংশৰ নাম শেষ কৰিহে এৰিবি। এতিয়া গৈ ক্ষমা খোজ আৰু তেওঁৰ মৰম গ্ৰহণ কৰ। মোৰ ধৈৰ্যৰ সকলো সীমা পাৰ হৈ গৈছিল আৰু চিঞৰি ক'লোঁ, এনেকুৱা মানুহ এটাৰ পৰা গৰ্ভৱতী হোৱাতকৈ মই মৰি যোৱাই ভাল। বংশৰ নামত মই এটা ধূমপানৰ প্ৰতি আসক্ত আৰু বিকৃত ল'ৰা জন্ম দিব নোৱাৰোঁ। মই নিবিড়ৰ লগত কথা পাতি ল'ম আৰু কেঁচুৱা নহয় যদি নহওঁ, মই মা নোহোৱাকৈ জীয়াই থাকিব পাৰিম। মোৰ একো ইচ্ছা পূৰ কৰিবলৈ নাই, থাকিবলৈ দিয়ক সমাজৰ কথা যে মহিলাই মা নহ'লে জীৱন মুক্তি নাপায় বুলি কৈ মই কান্দি কেতিয়া মাটিত পৰি গ'লোঁ গমকে নাপালোঁ। শাহুমা মোৰ ওচৰত বহিলে আৰু সমাজৰ কথা ক'বলৈ ধৰিলে যে সমাজে নিবিড়ক কি চকুৰে চাব, তাক সকলোৱে নপুংসক বুলি ক'ব। দুয়োগৰাকী ঘৰলৈ আহি মন মাৰি দিন কটাবলৈ ধৰিলে। মোৰ গাটো বেয়া হৈ থাকিবলৈ ল'লে, মোৰ দেহৰ ৰংটো শেঁতা পৰিব ধৰিলে আৰু জীৱনৰ মায়ামোহ নাইকিয়া হৈ গ'ল। এদিন ওচৰৰ নবৌ এজনীয়ে মোক চিকিৎসালয় লৈ গ'ল যাতে মোৰ কি হৈছে ধৰা পৰে। তালৈ নতুনকৈ ডাক্তৰ এজন আহিছিল, তেখেতক দেখাতেই প্ৰভাৱশালী যেন লাগে। ওখ বহল বুকু আৰু বেছ স্বাস্থ্যৱান আছিল তেখেত। বহুত ভালদৰে চোৱা চিতা কৰাৰ পাছত তেওঁ ক'লে যে একো বেমাৰ নাই। তেওঁ কেইটামান দৰৱ দিলে আৰু আমি ঘৰলৈ গুচি আহিলোঁ। ৰাস্তাত আহি থাকোঁতে নবৌৱে মোক ক'লে যে ডাক্তৰজন বহুত ভাল, ক'ব নোৱাৰোঁ কিয় মনটো সেইফালে গৈ আছিল। বহুতবাৰ চিকিৎসাৰ বাবে গৈছিলোঁ তালৈ, প্ৰত্যেকবাৰতে এটা নতুন বিশ্বাস যেন জাগি উঠিছিল মনত, আৰু হয়তো নবৌৱেও উমান পাইছিল এই বিষয়ে। এদিন তেওঁৱে ডাক্তৰগৰাকীৰ সৈতে কথা আৰম্ভ কৰি ক'লে যে এই ওচৰত সকলো থাকিও যেন একো নাই, যিগৰাকী মহিলাৰ ওচৰত ল'ৰা ছোৱালী নাই তাইৰ জীৱনটো বহুত দুখৰ হয়, জীৱনটোৱে জীয়াই থাকিবলৈ নিদিয়ে আৰু মৃত্যু নাহে। নবৌৰ কথা শুনি ডাক্তৰজনে ৰিপৰ্টসমূহ আনিবলৈ ক'লে যাতে ক'ত সমস্যা আছে আৰু কাৰ আছে গম পায়। পিছদিনা মই অকলে ৰিপৰ্ট লৈ ডাক্তৰৰ ওচৰলৈ গ'লোঁ আৰু সকলোবোৰ ৰিপৰ্ট দেখুৱাই সুধিলোঁ, মই মা হ'ব পাৰিমনে? ৰিপৰ্ট চাই ডাক্তৰে চিধাকৈ ক'লে যে আপোনাৰ একো অসুবিধা নাই, কি জানি কিবা সমস্যা আপোনাৰ স্বামীৰ আছে, এবাৰ তেওঁৰ চিকিৎসা কৰি চাওক। ডাক্তৰজনৰ লগত মই বহুতবাৰ লগ কৰিছিলোঁ, সেইকাৰণে আমি খুলি কথা পাতিছিলোঁ। যেতিয়া ডাক্তৰজনে নিবিড়ৰ কিবা সমস্যা আছে বুলি ক'লে, তেতিয়া মোৰ শাহুমাই সেই ডাক্তৰজনৰ কথা শুনি এনেকৈ জঁপিয়াইছিল যেন সাপেহে কামুৰিলে তেওঁ। মই ডাক্তৰজনক সকলো কথা ক'লোঁ যিবোৰ মোৰ লগত হ'ল, আনকি বাবাজনৰ কথাও কৈ দিলোঁ। এইবোৰ কৈ কৈ নাজানো কেনেকৈ মুখৰ পৰা ওলাই গ'ল যে যদি কেঁচুৱা জন্ম দিবই লাগে তেতিয়া তেওঁৰ বিকৃত মানুহৰ পৰা কিয়, আপোনাৰ দৰে ভাল আৰু পঢ়া শুনা মানুহৰ পৰা কিয় নহয়।
মোৰ কথা শুনি ডাক্তৰজনে ভয় খাই উঠিল আৰু তাৰ পাছত নিজক সম্ভালি ক'লে যে এইবোৰ আপুনি কি কৈছে জানেনে ইয়াৰ অৰ্থ নে নিজৰ মনক পাতল আৰু মোৰ চেতনা নাইকিয়া কৰিবলৈ কৈছা নাজানো ডাক্তৰৰ চকুত মই মোৰ কাৰণে কিবা বেলেগ ভাৱ দেখিছিলোঁ আৰু মোৰ চাদৰৰ আগ তেওঁৰ আগত ভিক্ষাৰ কাৰণে পৰি আছিল ডাক্তৰে মোক সকলো ঠিক হ'ব বুলি কৈ মোক যাবলৈ ক'লে কিন্তু মোৰ হৃদয়ে এতিয়াতো সিদ্ধান্ত লৈয়ে ল'লে আহিবলৈ ওলাই মই ক'লোঁ ডাক্তৰ এবাৰ ভাবিব মই যদি ক'ৰবাত ভুল আছোঁ মোক ক্ষমা কৰি দিব যি জুই বুকুত জ্বলি আছিল সেইটো কৈ দিলোঁ ডাক্তৰজনে মৌন হৈ থিয় দি মোৰ ফালে চাই আছিল আৰু ক'লে যে এইবোৰ হৃদয়ৰ পৰা হয় মোক ভাবিবলৈ সময় দিয়ক মই তাৰ পৰা গুচি আহিলোঁ কেইদিনমানৰ পাছত নবৌৱে ক'লে যে ডাক্তৰজন বেলেগ ঠাইলৈ বদলি হৈ যাব আৰু মানুহবোৰে কৈছে তেওঁ নিজে বেলেগ ঠাইলৈ স্থানান্তৰ কৰাইছিল আজি মই গৈছিলোঁ হস্পিটেলত তেতিয়া তোৰ কথা সুধিছিল যে তাই কেনে আছে ক'ত আছে আৰু এবাৰ মাতিছে তোক মই ভাবিলোঁ যে মই এজনী দুৰ্ভগীয়া ইয়াত এই ডাক্তৰজনক লগ পাইছোঁ যি হ'লেও কোনোবা এজনটো পাইছিলোঁ যিয়ে মোৰ দুখ বুজিছে কিন্তু মোৰ কাৰণে এইজনো যাবগৈ মই দুপৰীয়া হস্পিটেল গ'লোঁ আৰু সুধিলোঁ যে বেলেগ ঠাইলৈ যাবগৈ নেকি তেওঁ মূৰটো লৰাই ক'লে হয় বুলি মোক বহিবলৈ কৈ তেওঁ ক'বলৈ আৰম্ভ কৰিলে যে তেওঁ মোৰ কথাটো বহুত ভাবিলে তেওঁ মোৰ লগত আছে কিন্তু তেওঁ এবাৰহে মোৰ লগ দিব তাৰপিছত যি হয় ভগৱানৰ ইচ্ছা কিছুমান দৰৱৰ পেকেট দি মোক ক'লে সদায় নিবিড়ক খাবলৈ দিবলৈ আৰু নিবিড়ক কৈ দিব যাতে সেইবোৰ খালে কিজানি মই গৰ্ভধাৰণ কৰিব পাৰোঁ মোকো কিবা এটা পাউডাৰৰ নিচিনা খাবলৈ দিলে মই সুধিলোঁ এইবোৰ কি কাৰণে বহুত শান্ত হৈ কৈছিল যে পূৰ্ণিমা তোমাৰ ওপৰত একো দুখ নাহক আৰু মানুহে তোমাক ওলোটাকৈ একো কথা নকওক যাতে তুমি নাজানা কিন্তু তোমাৰ শাহুমাই জানে যে নিবিড়ৰহে সমস্যা আছে আৰু তুমি গৰ্ভৱতী হোৱাৰ লগে লগেই তোমাক গতা মাৰি ঘৰৰ বাহিৰলৈ উলিয়াই দিব তেওঁলোকক বিশ্বাস দিব লাগিব যে নিবিড় ঠিকেই আছে তাৰপিছত দুয়োৰে মিলন নিষ্ঠাভাৱেৰে হ'ল আৰু মই গোটেই ব্ৰহ্মাণ্ড নিজেই সামৰি লৈ আছিলোঁ কাৰণ মই জানিছিলোঁ যে দুই নম্বৰবাৰ আৰু আমাৰ মিলন নহয় এঘণ্টামানৰ মিলনৰ পাছত আমি বিদায় ল'বলৈ উঠি থিয় হ'লোঁ মোক শুভকামনা দি ডাক্তৰে নিজৰ বেগ ল'লে আৰু কেতিয়াও ঘূৰি নহা নিজৰ ৰাস্তাত গুচি গ'ল মই নিজৰ জীৱনৰ লগত আকৌ ব্যস্ত হৈ গ'লোঁ আৰু এদিন মোৰ বমি বমি লাগিল ৰান্ধনী ঘৰৰ পৰা শাহুমাই দেখি আচৰিত হৈ চাই ক'লে কিবা আছে নেকি কিজানি ভগৱানে আপোনাৰ বংশ আগবঢ়াবলৈ কাৰোবাক পঠাইছে শাহুমাৰ ফূৰ্তি লাগিছিল আৰু তেতিয়া ডাক্তৰে গৰ্ভৱতী হোৱা কথা বুলি ক'লে যেতিয়া ডাক্তৰে গৰ্ভৱতী হোৱা কথা হয় বুলি ক'লে তেতিয়া তেওঁ কিমান যে দেৱী দেৱতাক পূজা প্ৰাৰ্থনা কৰিব বুলি প্ৰতিজ্ঞা কৰিলে সময় বাগৰিল কিছুদিন পাছত এটা ল'ৰা জন্ম হ'ল সকলোফালে সুখৰ পৰিৱেশ আৰু মই গোটেই জীৱন সেই ল'ৰাটোৰ লগত লাগি থাকিলোঁ যি আজি বহুত ডাঙৰ পদবীত আছে আজি তাৰ আৰু বোৱাৰীৰ লগত এখন বিয়ালৈ নহা হ'লে কিজানি ডাক্তৰজনৰ লগত মুখামুখি নহ'লোঁ হয় যি নিজৰ পত্নী আৰু ল'ৰাৰ লগত আহিছে দূৰৰ পৰাই নমস্কাৰ দি আৰু তেওঁৰ ল'ৰাটোক হৃদয়ৰ পৰা আশীৰ্বাদ দি মই বাহিৰলৈ গুচি আহিলোঁ তাৰপিছত অনুভৱ কৰিলোঁ যে মোৰ এটা নহয় দুটা ল'ৰা আছে কাৰণ দুয়োটা ল'ৰাৰ গাত আধা অংশ ডাক্তৰৰ আছিল ভাল আৰু বেয়া বিচাৰৰ মাজেৰে দুখ ভৰা সেই কথাবোৰ মোৰ মনত চলিয়ে থাকিলে হয় যদিহে মোৰ বোৱাৰীয়ে মোৰ গাৰ ওপৰত কাপোৰ এখন দি মিঠা মাতেৰে নক'লে হয় মা ঠাণ্ডা পৰিল ভিতৰলৈ যাওঁ আহক নেজানো মই আৰু ডাক্তৰে উচিত কৰিলোঁ নে অনুচিত কিন্তু জীৱনটো জীয়াই থকাৰ এইটোৱে কিজানি এটা বিকল্প পথ আছিল আৰু সমাজৰ কথা চিন্তা কৰি আমাৰ পৰিয়ালটোৱে দিয়া মানসিক নিৰ্যাতনৰ বাবেই এই পথ বাছি ল'বলৈ মই বাধ্য হৈছিলোঁ মই সুখী কাৰণ যেতিয়া মহিলাই সন্তান জন্ম দিবই লাগে তেতিয়া সিদ্ধান্তও তাইৰে হ'ব লাগে যে তাই কাক বিচাৰে কাক নিবিচাৰে কাহিনীটো কেনে পালে জনাব আৰু আপোনালোকে এই কাহিনীটো কোন ঠাইৰ পৰা চাই আছে এবাৰ জনাবচোন যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্রাইব কৰি দিব আপোনাৰ দিনবোৰ মংগল হওক তাৰ কামনাৰে ধন্যবাদ।